নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু কালচাৰ স্পিটছ পাপি এভেইলেবল আছে গুৱাহাটীত মোৰ চেলাৰ লগত। বহুত ধুনীয়া কোৱালিটি, হেল্থৰ গ্ৰ'থৰ আৰু বহুত এক্টিভ পাপি। চ' কাৰোবাক লগা থাকিলে চেলাৰ লগত পাতিব পাৰে। 5,000-6,000 ভিতৰত পাৰ পাপিৰ প্ৰাইচ আছে। আৰু মেল ফিমেল বহুত পাপি ষ্টৰ লগত এভেইলেবল আছে। চ' লগা থাকিলে চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইলছ ল'ব পাৰে। অল অভাৰ অসম আৰু নৰ্থ ইষ্টত এই পাপি ডেলিভাৰী হৈ যাব।